বান্ধৱী সকল আপোনালোক সকলোকে ৰিংকু শইকীয়া চেনেললৈ সাদৰেৰে স্বাগতম জনাইছোঁ। আজি শনিবাৰ আৰু প্ৰত্যেক শনিবাৰে আমাৰ বিদ্যালয়সমূহত শনিবৰীয়া চৰা অনুষ্ঠিত কৰা হয়। আজি আমিও যেনেদৰে আগতে কৰি আহিছোঁ ঠিক তেনেকৈ কৰিবলৈ ওলাইছোঁ। এই শনিবৰীয়া চৰা সৰু সৰু ল'ৰা ছোৱালীবোৰৰ মাজত আনন্দ ফূৰ্তিৰ মাজেৰে দিনটো পাৰ কৰোঁ। আপোনালোকৰ সকলোকে আমাৰ ল'ৰা ছোৱালীখিনিও কেনেকৈ কৰে কি কৰে সকলোখিনি দেখুৱাব ওলাইছোঁ। আৰু প্ৰথমতে আমি দেখুৱাব ওলাইছোঁ আমাৰ ল'ৰা ছোৱালীখিনিয়ে জনা নজনাৰ ভিতৰতে আকস্মিক বক্তৃতা। আহকচোন আমি সকলোৱে আমাৰ এই কণমানি শিশুসকলৰ আকস্মিক বক্তৃতা, গান নাচ আদি সকলোখিনি উপভোগ কৰোঁ। আজি আমাৰ আকস্মিক বক্তৃতা এয়া আমাৰ আহিছে সীমা নমঃসূত্ৰ। এখন লোৱা এখন কাগজ ইয়াৰ পৰা উঠাই এতিয়া তোমাৰ ভাগত কি পৰিছে আৰু কেনেকৈ ক'বা তুমি সকলো তোমাৰ লগৰ বন্ধু বান্ধৱীসকলক কোৱা। এখন ডাক্তাৰ আছে, এটা দেখাবলৈ বস্তু আছে, ৰেজিষ্টাৰ আছে, আমি আমাৰ তাতে সৰস্বতী মা আছে, আমাৰ তাতে সৰস্বতী পূজা হয়। ধন্যবাদ। আপেল আছে, আঙুৰ আছে, আম আছে, তৰমুজ আছে, কমলা আছে, নাৰিকল আছে। তাৰপিছত আমি চবেই ফল খাব লাগে, ফলত আমি শক্তি পাওঁ। গৰু দুটা চকু আছে, গৰু দুটা কাণ আছে, গৰু দুটা মাইকী গৰুৱে গাখীৰ দিয়ে আৰু মতা গৰুৱে হাল বায়। হাল বায়। হ'ব দিয়া। গছৰে
ফুটিলা পানি তাতে বহি বহি রোদে রদালি মাকৰ তিনি ডালি সুলি রদালি মাকৰ তিনি ডালি সুলি গৈ গৈ পালে গৈ তিনি নাৰ চলি গৈ গৈ পালে গৈ তিনি নাৰ চলি হুৰুৰ বতা চলাই মুদান নাখাবি দুদিন গোটে কৰাই ধান খাম চাউল খাম দুয়ো নাচিবাহি ঘৰলৈ যাম ধান খাম চাউল খাম দুয়ো নাচিবাহি শনিবৰীয়া চৰা জাতীয় সংগীতেৰে সমাপ্ত হৈছে আৰু আমি আকৌ পুনৰ এই শনিবৰীয়া চৰা অনুষ্ঠিত কৰিম আৰু আপোনালোকৰ মাজলৈ আহিম আৰু আপোনালোকে আমাৰ এই কণমানি শিশুসকলক বহুতো মৰম উৎসাহ আৰু আশীৰ্বাদ দিব বুলি আশা ৰাখি আজিলৈ আহোঁ ধন্যবাদ বাই বাই